মই 9টা বজাত যেতিয়া আহি পেলাই দেখিছোঁ যে হাতীটো পেটটো সাংঘাতিকভাৱে ফুটি আছে, তাৰ পিছত মই পোষ্টমৰ্টেম কৰি দেখা পাইছোঁ যে খুব সম্ভৱেই আজি 3 দিন ধৰি ধান খাই আছে কাৰণে তাত মানে পেটটো পূৰা ফুলি গৈছে। খুব সম্ভৱ সেইকাৰণে ভালদৰে বুজি পায় মানে জেগাতেই এতিয়া মানে পিএম হৈ গ'ল, পিএম কৰিলোঁ, পিএম এনেকুৱা পোৱা নাই মানে গেছ হোৱাৰ কাৰণে হাতীটো দাঁত আছিলে, দাঁত আছিলে, দুটা দাঁত আমি দিছোঁ, দুটা দাঁতে চাৰি বয়স কিমান হ'ব? বয়স এপ্ৰক্সিমেটলি 45-50 ভিতৰত হ'ব লাগে। 45-50